মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত তোমালোকৰ ক্লাছ ছেভেনৰ ইংৰাজী পাঠ্যপুথিৰ লেচন নাম্বাৰ এইট অ'মেন ইন স্পেচ নামৰ যিটো লেচন আছে সেই লেচনটিৰ কুৱেশ্যন আনচাৰবোৰ লৈ আহিছোঁ তোমালোকৰ নাম্বাৰ ওৱান কুৱেশ্যন দিছে লেটছ চি হাউ মাছ উই হেভ আণ্ডাৰষ্টুড বলা চাওঁ আমি কিমান বুজিলোঁ নাম্বাৰ এই হুৱেৰ ৱাজ কল্পনা চাওলা বৰ্ণ কল্পনা চাওলাৰ জন্ম ক'ত হৈছিল ইয়াৰ আঞ্চাৰ হ'ব কল্পনা চাওলা ৱাজ বৰ্ণ এট কৰ্ণাল ইন হাৰিয়ানা কল্পনা চাওলা হাৰিয়ানা প্ৰদেশ বা হাৰিয়ানা ৰাজ্যৰ কৰ্ণাল নামৰ ঠাইত জন্ম হৈছিল নেক্সট নম্বৰ বি কুৱেশ্যন হুৱেৰ ডিড কল্পনা চাওলা ষ্টাডি কল্পনা চাওলা ক'ত পঢ়িছিল বা কল্পনা চাওলা ক'ত অধ্যয়ন কৰিছিল ইয়াৰ আনচাৰ হ'ব কল্পনা চাওলা ষ্টাডিড এট টেগৰ বাল নিকেতন এট কৰ্ণাল এণ্ড লেটাৰ এট পাঞ্জাৱ ইঞ্জিনিয়াৰিং কলেজ ইন চণ্ডীগড় কল্পনা চাৱলাই ক'ত পঢ়িছিল প্ৰথম তেখেতে পঢ়িছিল টেগৰ বাল নিকেতনত কৰ্ণাল নামৰ ঠাইত যি টেগৰ বাল নিকেতন আছিল তাত পঢ়িছিল তাৰপিছত তেখেতে চণ্ডীগড়ত অৱস্থিত পাঞ্জাৱ ইঞ্জিনিয়াৰিং কলেজত তেখেতে শিক্ষা গ্ৰহণ কৰিছিল নেক্সট নাম্বাৰ চি কুৱেশ্যন হোৱাট ৱাজ কল্পনা চাৱলাছ ড্ৰিম কল্পনা চাৱলাৰ ড্ৰিম কি আছিল অৰ্থাৎ সপোন ড্ৰিম মানে হৈছে সপোন কল্পনা চাৱলাৰ সপোন কি আছিল ইয়াৰ আনচাৰ হ'ব কল্পনা চাওলাছ ড্ৰিম ৱাজ টু ফ্লাই ইন দ্য স্পেচ কল্পনা চাৱলাৰ ড্ৰিম কি আছিল যে স্পেচ বা মহাকাশত উৰা তেখেতৰ ড্ৰিম আছিল নেক্সট নাম্বাৰ ডি কুৱেশ্যন হোৱাই ডিড চি গ' টু দ্য ইউনাইটেড ষ্টেটছ অফ এমেৰিকা তেখেত কিয় ইউনাইটেড ষ্টেটছ অফ এমেৰিকা বা ইউ এছ এ লৈ গৈছিল ইয়াৰ আনচাৰ হ'ব চি ৱেণ্ট টু দ্য ইউনাইটেড ষ্টেটছ অৱ আমেৰিকা টু ট্ৰেইন টু বিকাম এণ্ড এষ্ট্ৰনট তেখেতে আমেৰিকালৈ কিয় গৈছিল তেখেতে প্ৰশিক্ষণ ল'বলৈ গৈছিল যাতে তেখেত এজন মহাকাশচাৰী বা এষ্ট্ৰনট হ'ব পাৰে নেক্সট নাম্বাৰ ই কুৱেশ্যন হোৱাট ডাজ নাছা ষ্টেণ্ডছ ফ'ৰ নাচাৰ সম্পূৰ্ণ ৰূপটো কি এইটো সুধিছে এন এ এছ এ ইয়াত যি নাচা আছে প্ৰত্যেক আখৰৰে কি আছে এটা এটা মানে মিনিং আছে চ' ইয়াৰ আঞ্চাৰটো হ'ব নাচা ষ্টেণ্ডছ ফৰ ইয়াত মোৰ টাইপিংটো মিষ্টেক হৈছে চেঞ্চ হৈছে টাইপিংটো এইটো তোমালোক তোমালোকে ষ্টেণ্ডছ কৰি ল'বা এছ ই এন ডি এছ যিটো আছে এইটো ষ্টেণ্ডছ কৰি ল'বা দেই নাচা ষ্টেণ্ডছ ফ'ৰ নেশ্যনেল এৰনটিকেল এণ্ড স্পেচ এডমিনিষ্ট্ৰেশ্যন এইটো হৈছে নাচাৰ ফুল ফৰ্ম এন ফ'ৰ নেশ্যনেল হয় এ ফ'ৰ এৰনটিকেল এছ ফ'ৰ স্পেচ আৰু এ ফ'ৰ এডমিনিষ্ট্ৰেশ্যন নেক্সট নাম্বাৰ এফ কুৱেশ্যন হাউ মেনী টাইমছ ডিড কল্পনা চাৱলা গ' ইন টু স্পেচ কল্পনা চাওলা কিমানবাৰ বা কেইবাৰ তেখেতে মহাকাশলৈ গৈছিল সুধিছে আৰু ইয়াৰ আনচাৰ হ'ব কল্পনা চাওলা ৱেণ্ট ইন টু স্পেচ টু টাইমচ তেখেত দুবাৰ গৈছিল এবাৰ ঊনৈছশ সাতান্নব্বৈ চনত নাইনটিন নাইণ্টি চেভেনত গৈছিল আৰু পিছৰ বাৰ দুহেজাৰ তিনি চনত গৈছিল আৰু তেতিয়াই তেখেতে তেখেতৰ দুৰ্ঘটনা হৈ তেখেতৰ মৃত্যু হৈছিল নেক্সট নাম্বাৰ জি কুৱেশ্যন চোৱা হাউ ডিড কল্পনা চাওলা ডাই কল্পনা চাওলাৰ কেনেকৈ মৃত্যু হৈছিল এইটো তোমালোকে জানা সকলোৱে ইয়াৰ আঞ্চাৰ হ'ব দ্য স্পেচ ভেহিকেল ব্ৰক আপ ইন টু ফ্লেমছ অন ইটছ ৱে বেক টু আৰ্থ এণ্ড কল্পনা চাওলা ডাইট যেতিয়া স্পেচ ভেহিকেলটো বা মহাকাশযানখন যেতিয়া আমাৰ পৃথিৱীলৈ যেতিয়া উভতি আহিছিল সেই উভতাৰ পথতে কি হৈছিল আকাশতে সেই মহাকাশযানখন জ্বলি উঠিছিল আৰু দুৰ্ঘটনা হৈ দুৰ্ঘটনাত পতিত হৈ তেনেকৈয়ে কল্পনা চাৰোৱাৰ লগতে তেখেতৰ সতীৰ্থসকলৰ মৃত্যু হৈছিল নেক্সট এইবাৰ নাম্বাৰ টু কুৱেশ্যনটো চোৱা নাম্বাৰ টুত দিছে ইন দ্য লেচন ইউ ৰিড এবাউট চাম ইম্পৰ্টেণ্ট ডেটছ এণ্ড নাম্বাৰ্ছ চি ৱেডাৰ ইউ ৰিমেম্বাৰ হোৱাট ইটছ নাম্বাৰ ষ্টেণ্ডছ ফ'ৰ তাৰমানে লেচনটোত তোমালোকে বা পাঠটোত তোমালোকে কিছুমান ইম্পৰ্টেণ্ট ডেট তাৰিখ বা কিছুমান সংখ্যা তোমালোকে পাই আহিছা বা পঢ়িছা সেইবোৰে কি বুজায় তোমালোকৰ মনত আছেনে চোৱা বুলি কৈছে প্ৰথম দিছে নাইণ্টিন ছিক্সটি ওৱান তাৰপিছত নাইণ্টিন নাইণ্টি চেভেন এছ টি এছ এইটি চেভেন আৰু ছিক্সটি ওৱান থাউজেণ্ড মিটাৰ ছ' ইয়াৰ আঞ্চাৰবোৰ হ'ব প্ৰথম নাইনটিন ছিক্সটি ওৱান তোমালোকে জানা কল্পনা চাওলা ৱাছবৰ্ণ হয়নে এই নাইণ্টিন ছিক্সটি ওৱান বা ঊনৈছশ এষষ্ঠি চনত কল্পনা চাওলাৰ জন্ম হৈছিল নেক্সট নাইনটিন নাইনটি চেভেন নাইণ্টিন নাইণ্টি চেভেনত ইয়াৰ বিশেষত্ব কি এই চনটোৰ যে কল্পনা চাৱলা জইণ্ড কলম্বিয়া কলম্বিয়া স্পেচ চাটেল ফ্লাইট এছ টি এছ এইট্টি চেভেন হয়নে কল্পনা চাওলা কলম্বিয়া স্পেচ চাটেল ফ্লাইট যি এছ টি এছ এইট্টি চেভেন তাত ঊনৈছশ সাতান্নব্বৈ চনত যোগদান কৰিছিল নেক্সট এছ টি এছ এইট্টি চেভেন এইটো কি যে কলম্বিয়া স্পেচ চাটেল ফ্লাইট নেক্সট ছিক্সটি ওৱান থাউজেণ্ড মিটাৰ ইয়াৰ বিশেষত্বটো কি যে এট দিছ হাইট এব'ভ টেক্সিছ অল্ড দ্য চেভেন এষ্ট্ৰনটছ ইনক্লুডিং কল্পনা চাওলা ৱেৰ কিল্ড তাৰমানে আমাৰ পৃথিৱী পৃষ্ঠৰ পৰা এষষ্ঠি হাজাৰ মিটাৰ ওপৰত কি হৈছিল কল্পনা চাওলাৰ লগতে তেখেতৰ যি সতীৰ্থ সাতগৰাকী আছিল সকলোৰে মৃত্যু হৈছিল নেক্সট নাম্বাৰ থ্ৰী কুৱেশ্যনটো চোৱা মেক এ পোষ্টাৰ অফ কল্পনা চাওলা ফৰ ইয়'ৰ ছাইন্স এক্সিবিশ্যন ইন দ্য বক্স বিল' ইনক্লুড হাৰ চাইল্ডহুড ইনফৰমেশ্যন এণ্ড হাৰ ৱৰ্ক ডিটেইলছ ইন য়ৰ পোষ্টাৰ তাৰমানে ইয়াত কি কৈছে যে এটা পোষ্টাৰ বনাবলৈ কৈছে কল্পনা চাৱলাৰ তোমালোকৰ ছাইন্স এক্সিবিশ্যনৰ কাৰণে বা বিজ্ঞান প্ৰদৰ্শনীৰ কাৰণে এটা পোষ্টাৰ বনাব কৈছে আৰু তাত কল্পনা চাওলাৰ যিটো চাইল্ডহুড ল'ৰালিকাল আৰু লগতে তেখেতৰ যি কৰ্ম জীৱন বা কৰ্ম সেইখিনি ইনক্লুড কৰিবলৈ কৈছে বা তাত অন্তৰ্ভুক্ত কৰিবলৈ কৈছে ইয়াৰ আনচাৰটো এইধৰণে লিখিবা পষ্টাৰটো এইধৰণে বনাবা তোমালোকে এইটো এটা চাৰ্ট পেপাৰত লিখিব পাৰা প্ৰথমতে হেডিং দিবা কল্পনা চাওলা নামটো দিবা তাৰপিছত ফাৰ্ষ্ট পইণ্ট লিখিবা দ্য ফাৰ্ষ্ট অমেন এষ্ট্ৰন অফ ইণ্ডিয়া এইটো লিখিবা কল্পনা চাওলা মানে আমাৰ ভাৰতবৰ্ষৰ প্ৰথমগৰাকী মহিলা মহাকাশচাৰী আছিল নেক্সট পইণ্টটো তোমালোকে লিখিবা বৰ্ণ ইন নাইনটিন ছিক্সটি ওৱান ইন কৰ্ণাল হাৰিয়ানা তাৰমানে হাৰিয়ানাৰ কৰ্ণাল নামৰ ঠাইত ঊনৈছশ এষষ্ঠি চনত তেখেতৰ জন্ম হৈছিল নেক্সট ষ্টাডিড ইন টেগৰ বাল নিকেতন এট কৰ্ণাল এণ্ড পাঞ্জাৱ ইঞ্জিনিয়াৰিং কলেজ ইন চণ্ডীগড় তাৰমানে তেখেতে ক'ত অধ্যয়ন কৰিছিল প্ৰথম তেখেতে হাৰিয়ানাৰ কৰ্ণাৰ কৰ্ণাল নামৰ ঠাইৰ টেগৰ বাল নিকেতনত অধ্যয়ন কৰিছিল আৰু পিছত চণ্ডীগড়ত অৱস্থিত পাঞ্জাৱ ইঞ্জিনিয়াৰিং কলেজত অধ্যয়ন কৰিছিল নেক্সট জইণ্ড দ্য কালম্বিয়া স্পেচাটেল ফ্লাইট তাৰপিছত তেখেতে কালাম্বিয়া স্পেচাটেল ফ্লাইটত তেখেতে যোগদান কৰিছিল এছ টি এছ এইট্টি চেভেন ইন নাইনটিন নাইণ্টি চেভেন তোমালোকে জানা ঊনৈছশ সাতানব্বৈ চনত যোগদান কৰিছিল আৰু শেষত লিখিবা ডাইড এজ দ্য স্পেচ ভেহিকেল ব্ৰকআপ ইন টু ফ্লেমছ ৱাইল কামিং বেক টু আৰ্থ আৰু যেতিয়া মহাকাশযানখন তেওঁলোকে আহি থকা মহাকাশযানখন যেতিয়া পৃথিৱীলৈ উভতি আহিছিল সেই উভতি অহাৰ পথতে আকাশ আকাশতে কি হৈছিল তেওঁলোকৰ মহাকাশযানখন জ্বলি ভস্মীভূত হৈছিল আৰু তেওঁৰ লগতে বাকী সতীৰ্থসকলৰো মৃত্যু হৈছিল চ' এইখিনি আছিলে আজিৰ ভিডিঅ'টিত আজিৰ এই ভিডিঅ'টোৰ যোগেদি তোমালোকলৈ মই এই পাতৃৰ প্ৰশ্ন উত্তৰ তিনিটা আগবঢ়ালোঁ নাম্বাৰ ওৱান নাম্বাৰ টু আৰু নাম্বাৰ থ্ৰী আৰু বাকী যিখিনি এক্টিভিটি ৰৈ গ'ল ইয়াৰ নেক্সট ভিডিঅ'ত তোমালোকলৈ লৈ আহিম মই তোমালোকে এই ভিডিঅ'টোৰ যোগেদি মই এইখিনি দিলোঁ ভিডিঅ'টো কেনে পালা ভাল লাগিলে লাইক এটা কৰি দিয়া শ্বেয়াৰ কৰা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত যাতে তেওঁলোকেও ভিডিঅ'টো পায় আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থকা আৰু মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা যিহেতু এই চেনেলটোত তোমালোকৰ সকলো বিষয়ে ভিডিঅ' নিয়মীয়াকৈ আগবঢ়াই থকা হয় আৰু লগতে তোমালোকে মোৰ প্লে'লিষ্ট ছেকশ্যনটো এবাৰ চেক কৰি চাব পাৰা তাত তোমালোকৰ বেলেগ বেলেগ বিষয়ৰ প্লে'লিষ্ট ধুনীয়াকৈ কৰা আছে তোমালোকে নিৰ্দিষ্ট বিষয়ৰ প্লে'লিষ্টত গৈ নিৰ্দিষ্ট পাঠৰ ভিডিঅ' চাই তাৰপৰা আয়ত্ব কৰি ল'ব পাৰিবা আৰু ক'ৰবাত কিবা অসুবিধা পালে বা বুজি নাপালে তোমালোকে মোক কমেণ্ট কৰি বা মোক হোৱাটছআপ কৰিও জনাব পাৰা মোৰ হোৱাটছআপ নম্বৰ হৈছে ছেভেন জিৰ' এইট ডাবল ছিক্স ওৱান এইট ওৱান থ্ৰী ফ'ৰ ভিডিঅ'টো স্বৰূপে ধন্যবাদ